তথা সুবুরিয়া রাজ্য নাগাল্যান্ড আৰু অৰুণাচলৰ যিসকল জনসাধাৰণ তেওঁলোকৰ চিকিৎসা ক্ষেত্ৰত সুবিধাৰ্থে আমি বিবি ডায়েগনষ্টিক এণ্ড ৰিচাৰ্চ চেণ্টাৰ নামেৰে এক প্ৰতিষ্ঠানৰ যোৱা ছেপ্টেম্বৰ 9 তাৰিখে মুকলি কৰি দিয়া হৈছে। আৰু আমি প্ৰায় দেখিবলৈ পাওঁ যে নাগালেণ্ড হওক বা অৰুণাচল হওক বা চৰাইদেউৰ জনসাধাৰণে হওক, তেওঁলোকে উন্নত মানদণ্ডৰ চিকিৎসা গ্ৰহণৰ বাবে বহুতো বাট পৰিবা তেওঁলোকে যাত্ৰা কৰিবলগীয়া হয়, তেওঁলোকে ডিব্ৰুগড় যাবলগীয়া হয়, তেওঁলোকে যোৰহাট যাবলগীয়া হয় বা তেওঁলোকে গুৱাহাটী অভিমুখে ৰাওনা হ'বলগীয়া হয়। এই সকলো সমস্যাৰ পৰা পৰিত্ৰাণ পাবৰ বাবে আৰু পূৰ্বতে ৰাইজে যি এক মানদণ্ডৰ চিকিৎসা গ্ৰহণ কৰিছিলে তাতকৈ যাতে আমি এখোজ উন্নত মানদণ্ডৰ আমি চিকিৎসা আগবঢ়াব পাৰোঁ ৰাইজক, সেয়া আমাৰ উদ্দেশ্য। আৰু সেই উদ্দেশ্যটোত ৰাখি পেলাই আমি এই অনুষ্ঠানটো আমি শুভাৰম্ভ কৰা হয়। আমাৰ ইয়াত ডিপাৰ্টমেণ্ট বুলি ক'বলৈ বহুখিনি ধৰণে উপলব্ধ হ'ব। গাইনকলজিষ্ট থাকিব, ইয়াত পেথলজিষ্ট থাকিব, ৰেডিঅ'লজিষ্ট থাকিব, ডায়েবেটিক নিউট্ৰিশ্যন ইয়াত উপলব্ধ হ'ব, লগতে চকুৰ ক্ষেত্ৰতো ইয়াত আই স্পেচিয়েলিষ্ট থাকিব, চাইল স্পেচিয়েলিষ্ট থাকিব, স্কিন স্পেচিয়েলিষ্ট থাকিব, ডাৰ্মাটলজিষ্ট থাকিব, জেনেৰেল ডক্টৰসমূহ উপলব্ধ থাকিব, লগতে মেডিচিনৰ অৰ্থপেডিক ইয়াত উপলব্ধ হ'ব। স্পেচিয়েল সুবিধা মানে আমাৰ পূৰ্বতে যি এক্সৰে আৰু আল্ট্ৰাচাউণ্ডৰ যি আমি সেৱা বা চিকিৎসা সেৱা আমি গ্ৰহণ কৰি আছিলোঁ তাতকৈ কিছু সংখ্যক আমি উন্নত অকণমান আমি আনিবলৈ চেষ্টা কৰিছোঁ। ইয়াতে হাই ফ্ৰিকুৱেঞ্চি এক্সৰে উপলব্ধ হ'ব, লগতে আল্ট্ৰাচাউণ্ডৰ ক্ষেত্ৰতো আমি মাল্টি স্পেচিয়েলিটি যিখিনি আছে সেইখিনি আমি উপলব্ধ কৰিব চেষ্টা কৰিছোঁ। লগতে ই চি জি আছে আৰু যিটো আমাৰ লেবৰেটৰী আছে সেইটো মাল্টি স্পেচিয়েলিষ্টি হয়, ইমাৰ্জেঞ্চি ক্লিনিক আছে, কেজুৱেলিটি ৱাৰ্ড আছে, লগতে ফাৰ্মাচি আছে, ৱেল ট্ৰেইন ষ্টাফ, ছফিষ্টিকেটেড ইকুইপমেণ্টছ হ'ব আৰু ছাউণ্ডৰ নেচাৰেল এনভাইৰনমেণ্ট ইয়াত উপলব্ধ হ'ব। আৰু খৰচ আমি বৰ্তমান অতি ন্যূনতম, আৰু যিহেতু আমাৰ এক দুবছৰ ধৰি যি কৰোণা মহামাৰীয়ে যি প্ৰাকৃৰ সৃষ্টি কৰিছিলে সেই সকলোৰ পৰা আমি চালি জাৰি চাই এক ন্যূনতম আমি এক পৰিমাণৰ আমি ধাৰ্য কৰিছোঁ, যি পৰিমাণত সকলো সমাজৰ সকলো স্তৰৰ ব্যক্তিয়ে তেওঁলোকৰ চিকিৎসা অতি কম খৰচত তেওঁলোকে গ্ৰহণ কৰিব পাৰে। বাহিৰৰ কোনোবা স্পেচিয়েল ডক্টৰ থাকিব? বাহিৰৰ আমাৰ ইতিমধ্যে গাইনকলজিষ্ট আৰু তেওঁ এক্সপিৰিয়েঞ্চটো হয় ডক্টৰ অমিত কুমাৰ বৰুৱাই আমাৰ ইয়াত উপলব্ধ হ'ব, লগতে সোণাৰীৰ লগতে চৰাইদেউ বাকী এটা এজন চিনাকি নাম প্ৰাঞ্জল চুতীয়া ডাঙৰীয়া, তেওঁ চকুৰ ক্ষেত্ৰত তেওঁ থাকিব। আৰু লগতে বিভিন্ন ধৰণৰ ডক্টৰ আহিছে আমাৰ ইয়াত, সৈয়দ শফিন ডাকা নামে এজন ইউ ভিৰ পৰা তেওঁ স্কিনৰ লগতে বহুকেইটা ডিগ্ৰী লাভ কৰি পেলাই আমাৰ ইয়াত তেওঁ উপলব্ধ হ'ব। আৰু লগতে নেইভিমছৰ ভাস্কৰ বৰুৱাৰ লগতো যোগাযোগ আমি ইতিমধ্যে ৰাখিছোঁ, তেওঁ অতি সোনকালে আমাৰ মাজত তেওঁ উপলব্ধ হ'ব। এই মোৰতো আগবাঢ়ি এয়াই জনাম যে অতি আমাৰ আচলতে এক সপোন আছিলে যে ৰাইজৰ সুবিধাৰ্থে এক এনেকুৱা এটা প্ৰচেষ্টা হাতত লোৱা, বহুখিনি ভুল ভ্ৰান্তি হৈ যাব পাৰে কিন্তু এয়া আচলতে ৰাইজৰ এক সম্পদ, আমাৰ ব্যক্তিগত একো নহয়, ৰাইজৰ সম্পদ, গতিকে ৰাইজৰ সহায় সহযোগিতা আশীৰ্বাদ আৰু দিহা পৰামৰ্শ আমাৰ নিতান্তই প্ৰয়োজন। আৰু আহক আমি সকলোৱে মিলি চৰাইদেউ জিলাত চিকিৎসাৰ এক নতুন দিগন্তৰ সূচনা কৰোঁ।